Hello guys, আজি আমি আনবক্সিং লৈ আহিছো এই বয়া মাইক এটা আনিছিলো ফ্লিপকাৰ্টৰ পৰা ভয়েসটো অলপ ইমপ্ৰুভ কৰিবলৈ কাৰণ মোবাইলৰ মাতত ইমান ভালদৰে নাহে সেই কাৰণে বয়া মাইক এটা আনিছিলো ঠিক আছে আনবক্সিং কৰো আহক আপোনালোকৰ ভিডিওটো চাই থাকিব শেষলৈকে ঠিক আছে চাওক আপোনালোকে পেলাই দিছো रही क्लिप आई से लगा बोले डांगर जेक আহিছে এটো আপোনালোকৰ DSLR ইউজ হ'ব কোৱাৰ্টাৰ ইঞ্চ অ্যাডাপ্টাৰ হয় এটো মাইকডাল আপোনালোকে এটো এনেকৈ খুলিলে দেখিবলৈ পাব যে ইয়াৰ ভিতৰত এটা সেল আছে সেলটো যদি ইউজ লাগি থাকে তেতিয়াহে আপোনালোকে DSLR ইউজ কৰিব পাৰিব আৰু এই মাইকটো যদি আপোনালোকে স্মাৰ্টফোনৰ ইউজ কৰিব বিচাৰে তেনেহলে এটো সেল নহলেও চলি যাব আপোনালোকৰ ইয়াত আপোনাৰ প্ৰাইসটো হৈছে 690 লৈছে এটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলো আমি ঠিক আছে এতিয়া আমি মাইকটো টেষ্ট কৰি চাও মাতটো কেনে ধৰণে আহে আপোনালোকে কমেন্ট কৰি জনাব এটো ফিল্টাৰটো এনে ধৰণে লাগিব আপোনালোকৰ ক্লিপটো আপোনালোকৰ এনে ধৰণে লাগিব বলক মাইকটো টেষ্ট কৰো ইয়াৰ সেটিংসটো হৈছে ইয়াত ওপৰটো হৈছে ক্যামেৰাৰ কাৰণে আৰু মাজৰটো হৈছে অফ আৰু স্মাৰ্টফোনৰ কাৰণে তলৰটো ঠিক আছে আমি মাইকটো এটা টেস্টিং কৰিছো ভয়েসটো কেনে ধৰণে আহিছে আপোনালোকে কমেন্ট কৰি ক'ব ঠিক আছে ভয়েসটো কিমান ইমপ্ৰুভ হৈছে আপোনালোকে ধৰিব পাৰিছে চাগে কমেন্ট কৰি নিশ্চয় জনাব আৰু আপোনালোকৰ ইমান সহায় দিছে কিন্তু আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ টান পাইছে আজিলৈ ইমানেই আৰু আপোনালোকে লাইক কমেন্ট শেয়াৰ কৰি দিব পাৰিলে সাবস্ক্ৰাইব কৰি দিব যদি ভিডিওখিনি চাই ভাল লাগে নতুন ভিডিও আহি আছে ঠিক আছে আজিলৈ